Uno, friend ko yung dami belt lang pa tayo. Nah, itu balok kan balok kan ini alam. Ini kok udah sih? Unuk kok udah itu? Iya sih, sana di nyok uhik di nyok sih. Aku sudah itu lah ba, itu tuh itu tuh kumai seni ki. Itu lah ba niki. Itu dia. Sendal sah. Ekor lah kamu lah bo. Ekor lah ba, dah ekor lah. Itu nala kah dengar. Friend amar tikli ekhon bag loise aru mala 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 ja friend ami tia mega plaza le ahisu are te amar ha আৰু আপোনালোকে এটা কথা নিশ্চয় মন কৰিছে যে আজি আমি বহুত চেন্ডেলৰ দোকানলৈ আহিছো কাৰণ টিকলিৰ জন্মদিন যেতিয়া টিকলিক চেন্ডেল লগা হৈছিল তাইকো চেন্ডেল দিলো আৰু ময়ো ললো আৰু মোৰ মাৰ কাৰণে আকো চেন্ডেল চাইছিল মাৰ ৰাফিজৰ কাৰণে লাগিছিল অকমান সফট চেন্ডেল মাৰ ডায়াবেটিছ পেশেন্ট যেতিয়া অকমান সফট চেন্ডেল পিন্ধে আৰু হেভাবে আমি বাটাৰ দোকানত আহিছিল আৰু এতিয়া মেকআপ প্লাজাৰ শর্মা সুইটত আহি ইয়াতে বাৰ্গাৰ কোল্ড ড্ৰিংক চাই বেলা খালো আৰু এতিয়া আমি ঘৰলৈ গৈ থাকোঁ ফ্ৰেণ্ড থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'